নমস্কাৰ ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰৰ স্বাস্থ্য চৰ্চা শিতানলৈ মই বৰ্ণালীয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই স্বাস্থ্য চৰ্চা শিতনত আমি আলোচনা কৰিম প্ৰযুক্তিগত নিৰ্ভৰশীলতাজনিত মানসিক সমস্যা ওখ ইয়াৰ সমাধান এই বিষয়ে আলোচনা কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ অসম চিকিৎসা মহাবিদ্যালয়ৰ সহযোগী অধ্যাপক মানসিক ৰোগ বিশেষজ্ঞ ডক্টৰ ধ্ৰুৱজ্যোতি ভূঞা ডাঙৰীয়াদেৱক ডক্টৰ ভূঞা ডাঙৰীয়াদেৱ আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ প্ৰযুক্তিগত মানসিক সমস্যা বুলি ক'লে বৃদ্ধৰ পৰা লৈ বনিতালৈকে শিশু কিশোৰৰ পৰা লৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত যি সমস্যাৰ সৃষ্টি হৈছে এয়াই সমাজত এক ব্যাধিৰ ৰূপ লৈছে গতিকে এই ব্যাধিসমূহৰ পৰা পৰিত্ৰাণ পাবলৈ বা এই ব্যাধিসমূহৰ পৰা আমি কেনেকৈ ৰক্ষা পা পাব পাৰোঁ তাৰ বিষয়ে ডাক্টৰ ভূঞা ডাঙৰীয়াদেৱে আমাক আজি সকলোকে আলোকপাত কৰিব ডক্টৰ ভূঞা ডাঙৰীয়া হয় বৰ্তমান সময়ত প্ৰযুক্তি গত আমাৰ উন্নতিয়ে আমাক উন্নতিৰ মানদণ্ডটোৱে সলনি কৰি দিলে আমাৰ জীৱন ধাৰণৰ প্ৰক্ৰিয়াটোৱেই সল সলনি কৰি দিলে কিন্তু নিউটনে কোৱাৰ নিচিনাকৈ যেনেকৈ প্ৰত্যেকটো ক্ৰিয়াৰে এটা বিপৰীত ধৰ্মী প্ৰতিক্ৰিয়া থাকে তেনেকৈ দেখা গৈছে যে আমাৰ যিমানে প্ৰযুক্তিগত দিশত আমি উন্নতি সাধি গৈ আছোঁ আৰু আমি প্ৰযুক্তিৰ ওপৰত নিৰ্ভৰশীল হৈ গৈ আছোঁ ইয়াৰ ওপৰ ইঞ্চি আমি প্ৰযুক্তিৰ ওপৰত যেতিয়া নিৰ্ভৰশীলতা অত্যাধিক মাত্ৰাত হৈ পৰে তেতিয়া সি এক জটিল সমস্যাৰ ৰূপ লৈছে আজি আপুনি ধৰি চাওক জীৱন ধাৰণৰ সামান্যতম প্ৰয়োজনৰ পৰা আৰম্ভ কৰি আমাৰ অত্যন্ত জৰুৰী কাৰ্যকলাপ সকলোতে আমাৰ প্ৰযুক্তিৰ নিতান্তই জৰুৰী ধৰি লওক আমি ইজনে সিজনৰ লগত যেতিয়া ভাৱৰ আদান প্ৰদান কৰোঁ বা কথা বতৰা পাতোঁ তাৰ পৰা আৰম্ভ কৰি আজিৰ যুগত শিক্ষা দীক্ষা সকলোতে আমাক প্ৰযুক্তিগত মাধ্যমবিলাকৰ দৰকাৰ আৰু আমি যদি সাধাৰণ ভাষাত চাওঁ যে প্ৰদু প্ৰযুক্তিগত যিখিনি আমাৰ গেজেটছ আছে সেইখিনিৰ ভিতৰত আটাইতকৈ নোহোৱাকৈ যিটো নহ'লে আজিকালি হয়তো আমি জীৱনৰ কথা ভাবিব নোৱাৰোঁ সেইটোৱেই হৈছে মোবাইল ফোন তেনেকৈ ধৰক সংবাদৰ ক্ষেত্ৰত আমাৰ টিভিটোৱেই হওক ৰেডিঅ'ই হওক বা ছ'চিয়েল মিডিয়াই হওক এই সকলোবিলাকক আমি প্ৰযুক্তিগত আহিলা বুলি ধৰি ল'ব পাৰোঁ আপুনি ধৰক আজি আমি ইয়াত বহি আছোঁ ইয়াৰ পৰা আমি কাৰোবাৰ লগত কথা পাতিবলৈও আমাক মোবাইল ফোনটো দৰকাৰ কিন্তু এই দৰকাৰটো কিমান পৰিমাণত তাৰ ব্যৱহাৰ আৰু অপব্যৱহাৰৰ মাজত এডাল অত্যন্ত থিন বা ক্ষীণ এডাল ৰেখা আছে সেই ৰেখাডালৰ এফালে আমি তাক ক'ম যথোপযুক্ত ব্যৱহাৰ আৰু ইটো ফালে আমি ক'ম যে অপব্যৱহাৰ যেতিয়া মই যথোপযুক্ত ব্যৱহাৰৰ কথা কওঁ তেতিয়াহ'লে এটা বস্তু আমি যিটো কাৰণে ব্যৱহাৰ কৰিব লাগে সেই কাৰণটোক সঠিকভাৱে যদি ব্যৱহাৰ কৰিছোঁ সেয়ে যথোপযুক্ত ব্যৱহাৰ কিন্তু এটা পৰ্যায় এনেকুৱা আহে যে যিটো সময়ত তাৰ ব্যৱহাৰটো আমাৰ মাত্ৰাধিক হৈছে এই ক্ষেত্ৰত মই কেইটামান বাখ্যা দাঙি ধৰিব বিচাৰিম এক নম্বৰ হ'ল ব্যৱহাৰ দুই নম্বৰ হ'ল অপব্যৱহাৰ তিনি নম্বৰ হ'ল ক্ষতিকাৰক ব্যৱহাৰ আৰু চাৰি নম্বৰটো হ'ল নিৰ্ভৰশীলতা যেতিয়া মই ব্যৱহাৰ বুলি কওঁ যিকোনো এটা বস্তুৰ আমি ধৰক ৰাতিপুৱা শুই উঠি সকলোৱে চাহ খাওঁ বা চাহৰ সেইটো ব্যৱহাৰ কৰোঁ ইয়াৰ পৰা আমাৰ কাৰো কেতিয়াও কোনো ধৰণৰ অপকাৰ হোৱা নাই ধৰক মোলৈ ফোন এটা আহিলে মই ফোনটো ৰিচিভ কৰিলোঁ বা কাৰোবাক ফোন কৰিলোঁ তেনেকৈ আমি ইজনে সিজনৰ লগত ভাৱৰ আদান প্ৰদান কৰিলোঁ এইটো আমাৰ ব্যৱহাৰ অপব্যৱহাৰ কি হ'ব ধৰি লওক আপোনাৰ জ্বৰ হ'ল আপুনি ডাক্তৰৰ ওচৰলৈ গ'ল ডাক্তৰে আপোনাক কেইটামান দৰৱ লিখি দিলে এসপ্তাহ আপোনাক খাবলৈ দিলে কিন্তু আপুনি খাই ইমানেই ভাল পালে যে আপুনি ভাবিলে যে মই বিছ দিন খাই দিম তাৰমানে আপুনি সেই প্ৰেছক্ৰিপশ্যনখনৰ অপব্যৱহাৰ কৰিছে তেনেকৈ আমাৰ মোবাইল ফোনটো আজিৰ যুগত ল'ৰা ছোৱালীক আমি ডিজিটেল মাধ্যমেৰে পঢ়ুৱাবলৈ চেষ্টা কৰি আছোঁ কাৰণ এইটো কৰোণাই আমাৰ গোটেই সাম্প্ৰতিক কালত গোটেই শিক্ষা ব্যৱস্থাটোক গোটেই জীৱন ধাৰণৰ প্ৰক্ৰিয়াটোৱে সলনি কৰি দিলে ধৰক ক্লাছৰুমত যিখিনি হৈ থাকে আজিকালি ডিজিটেল ক্লাছৰুম সামান্য মোবাইল এটা লৈ পেলাইও তেওঁলোকে সেইখিনি চাব পাৰে সেইখিনিলৈকে ব্যৱহাৰটো ঠিকেই আছে ধৰি লওক তাৰ ওপৰিঞ্চি তেওঁ সেইটো বেলেগ কিবা এটা কামত ব্যৱহাৰ কৰিছে ধৰক অনবৰত তাত গেম খেলি আছে বা অনলাইন শ্বপিঙত ব্যস্ত হৈ আছে বা পঢ়াৰ সময়ত তেওঁ বেলেগ কিবা এটা কামত সেইটো ব্যৱহাৰ কৰিছে তাৰমানে তেওঁ প্ৰযুক্তিগত অপব্যৱহাৰ কৰিছে তাৰ পিছৰ পৰ্যায়টো হ'ল ক্ষতিকাৰক ব্যৱহাৰ যিকোনো বস্তুৱে তাৰ অত্যাধিক ব্যৱহাৰ কৰিলে সি আমাক বিভিন্ন ধৰণৰ অসুবিধাৰ সৃষ্টি কৰে ধৰক অনবৰত তেওঁৰ মোবাইলটোকে চাই থাকিবলৈ মন গ'ল পঢ়া শুনাত মনোযোগটো কমি আহিলে তেওঁ জানে যে মোবাইলটো চাই থকাৰ কাৰণে পঢ়া শুনা কৰিব পৰা নাই কিন্তু তাৰপিছতো তেওঁ মোবাইলটো এৰিব পৰা নাই এইটোক আমি ক্ষতিকাৰক ব্যৱহাৰ বুলি কওঁ তাৰ পিছৰ পৰ্যায়টো হ'ল নিৰ্ভৰশীলতা যেতিয়া নিৰ্ভৰশীল হৈ পৰে তেতিয়া তেওঁ সেই বস্তুটো এৰি কেতিয়াও জীয়াই থাকিবলৈ তেওঁলোকে সেইটো ভাবিবই নোৱাৰে ধৰক এনেকুৱা হৈছে মোবাইলটো নহ'লে এক মিনিট সময়ো থাকিব নোৱাৰে বেলেগ কিবা এটা কাম কৰি আছে সেইটো সময়তো চিন্তা কৰি আছে যে মোবাইলত এই বস্তুটো মই কেনেকৈ চাম বা মোবাইলত আমুকটো মই চিনেমা এইখনকে ডাউনলোড কৰি লওঁ বাট তেওঁ যেতিয়াই মোবাইলটো নাপাব সেইটো সময়ত কিছুমান অস্বাভাৱিক ব্যৱহাৰো দেখুৱায় সাংঘাতিক খং কৰিব পঢ়া শুনাত মনোযোগ নবহিব তেতিয়া আৰু আমি ক'ম যে সেই ল'ৰা বা ছোৱালীগৰাকী মোবাইল ফোনটোৰ ওপৰত নিৰ্ভৰশীল হৈ পৰিল বা সহজ ভাষাত আমি তাক এডিক্টেড হৈ যোৱা বুলি কওঁ এতিয়া এই বস্তুখিনি তেওঁলোকে ক'ত ক'ত কেনেকৈ ব্যৱহাৰ কৰিছে তাৰ ওপৰত ভিত্তি কৰি আমি এই নিৰ্ভৰশীলতা বহুত প্ৰকাৰে ভাগ কৰিব পাৰোঁ আমাৰ ডব্লিউ এইচ অ' ৱৰ্ল্ড বিশ্ব স্বাস্থ্য সংস্থাই কৈছে যে প্ৰযুক্তিগত নিৰ্ভৰশীলতা কেইবা প্ৰকাৰো হ'ব পাৰে এইটো তেওঁলোকে আমাৰ এডিকশ্যনটোক দুটা ভাগত ভাগ কৰিছে এটা হ'ল ছাবচেঞ্চ বা কেমিকেল এডিকশ্যন যিবিলাকত আমি মাদক দ্ৰব্যবিলাকত ধৰোঁ দুই নম্বৰটো হ'ল বিহেভিয়াৰেল এডিকশ্য়ন তাত আমি এনেকুৱা প্ৰযুক্তিগত যিবিলাক নিৰ্ভৰশীলতা সেইখিনিৰ কথা ভাবোঁ গতিকে এই বস্তুটো আচলতে মই যদি চাওঁ ইয়াৰ পৰা কিন্তু কোনেও পৰিত্ৰাণ পাব পৰা নাই শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধ অৱস্থালৈকে সকলো মানুহে কম বেছি পৰিমাণে মোবাইল ফোনটো বা অন্যান্য প্ৰযুক্তিগত যিবিলাক মাধ্যম আছে সেইবিলাকক আমি অপব্যৱহাৰ কৰিছোঁ সকলো হয়তো নিৰ্ভৰশীল হোৱা নাই কিন্তু অপব্যৱহাৰ তাৰ ডেফিনেটলি আমাৰ কোনো কোনো সময়ত হৈছে এতিয়া কৰোণাৰ মহামাৰীৰ সময়তে মানে সমসাময়িকভাৱে বুলি ক'লেও ভুল কৰা নহ'ব কৰণাৰ মহামাৰীৰ সময়তে আমাৰ যি মোবাইলৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলৰ যি স্পৃহা মানে যিমান আগ্ৰহী তেওঁলোকক দেখ দেখা দেখা পোৱা গৈছে তাৰপিছতে কিছুমান সমস্যা আমি সঁচাকৈয়ে দেখিবলৈ পাইছোঁ যদি অভিভাৱক হিচাপে আমি চাবলৈ যাওঁ তেতিয়াহ'লে আমি মানে শিশুসকলক হওক বা কিশোৰসকলৰ মাজত আমি দেখিবলৈ পাইছোঁ টোপনিৰ অভাৱ যিটো ছ'চিয়েলাইজেচন সামাজিকৰণৰ যিটো ধৰি লওক আমাৰ শিশুসকলৰ মাজত আছিল বা আমাৰ ডাঙৰসকলৰ মাজত আছিল সেই সেইবিলাক তেওঁ আজিকালি মানে লাহে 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 যেন কমিব ধৰিছে বিশেষকৈ কৰোণাৰ মহামাৰীৰ সময়ত এইটো এটা আন এটা মহামাৰী বুলিয়ে ক'ব পাৰোঁ এই মহামাৰীটোৱে খুব বেয়াকৈ গা কৰি উঠিছে গতিকে এনেকৈ যদি থাকিব লগা হয় শিশুসকলক কেনেকৈ আমি উলিয়াব পাৰিম শিশু বা কিশোৰসকলক আমি এনেকুৱা সমস্যাৰ পৰা আমি কেনেকৈ উলিয়াব পাৰিম হয় এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন বৰ্তমান সময়ত যিহেতু এইটো কৰোণাৰ কাল এই কালটোত আমাৰ প্ৰযুক্তিৰ ওপৰত আমি অত্যাধিক নিৰ্ভৰশীল হৈয়ে পৰিছোঁ এটা কথা মই ইয়াৰ সমাধান সূত্ৰ দিয়াৰ আগতে এটা কথা ক'বলৈ যাওঁ যে কোনো এটা বস্তুৱে এজন মানুহক কেতিয়াও অপকাৰ নকৰে সেই বস্তুটোৰ ওপৰত তেওঁ ধ্যান ধাৰণা কেনেকৈ বনাই লৈছে সেইটোহে তেওঁক অত্যাধিক অশান্তি কৰে এতিয়া প্ৰযুক্তিগত যিবিলাক আমাৰ আহিলা আছে সেই আহিলাবিলাকক আমি কওঁ যে এইবিলাক আমাৰ অত্যন্ত সুন্দৰ ভিত্ত আমাৰ আজ্ঞাবাহী ভিত্ত কিন্তু এইবিলাক হ'ল অত্যন্ত বেয়া শাসক আমি তাক এতিয়া কেনেকৈ ব্যৱহাৰ কৰিছোঁ তাৰ ওপৰতে গোটেই কথাখিনি নিৰ্ভৰ কৰিছে আজিৰ যুগত কোনোবাই মোবাইল ফোনটো ব্যৱহাৰ নকৰিবা বুলি কোৱাতো সেইটো সঠিক কথা নহ'ব কিন্তু আমি ছাত্ৰ ছাত্ৰীসকলক বা সৰু ল'ৰা ছোৱালীসকলক আমি ইয়াৰ সঠিক ব্যৱহাৰটো শিকাব পাৰোঁ এতিয়া সঠিক ব্যৱহাৰটো যেতিয়া শিকাবলৈ যাওঁ তেতিয়া প্ৰথম কথাটো আমি জানিব লাগিব যে সাম্প্ৰতিক সময়ত সঠিক ব্যৱহাৰ কৰিবলৈ গৈ পেলাই আমি ইয়াৰ অপব্যৱহাৰ আৰম্ভ কৰিছোঁ যেতিয়া কৰোণা কালত আমাক কোৱা হ'ল যে আমি সামাজিক দূৰত্ব বজাই ৰাখিব লাগিব সেই সামাজিক দূৰত্ব বজাই ৰখাৰ স্বাৰ্থতে আমি মোবাইলটোকে আহিলা হিচাপে লৈ ল'লোঁ কাৰণ আমি সামাজিক প্ৰাণী আমি সমাজতে জীয়াই থাকিব লাগিব যেতিয়া আমি এই মোবাইলটো কাৰোবাৰ লগত কথা পাতিব বিচাৰোঁ আজিকালি আমাৰ ধৰক সময়টোও এনেকুৱা হৈছে যে আমি যিমানেই নিজক সামাজিক বুলি কওঁ আমি যেন অসামাজিক হৈহে আহি আছোঁ ছ'চিয়েল মিডিয়াই আমাক বেছিকৈ অসামাজিকহে কৰি তুলিছে ধৰক একেখন ঘৰতে থকা মানুহে ইজনে সিজনক হোৱাটছআপত হয়তো মেছেজ কৰি পেলাই খবৰ দিয়ে যে তোমালোকৰ ভাত হৈ গ'ল ভাত খাবলৈ আহা এনেকুৱাবিলাক যেতিয়া আমি ডাঙৰবিলাকে কৰোঁ শিশুৱেওতো সেইটো আমাক চায়েই শিকিছে আমি নিজে যদি এইটো ব্যৱহাৰ কৰি আছোঁ শিশুক কেনেকৈ ক'ম যে এইটো তোমালোকে ব্যৱহাৰ নকৰিবা গতিকে প্ৰথম অৱস্থাত আমি ডাঙৰে ইয়াৰ যথোপযুক্ত ব্যৱহাৰটো কৰি শিকি শিকি দেখুৱাব লাগিব ল'ৰা ছোৱালীক তেতিয়াহে ল'ৰা ছোৱালীয়ে এইখিনি কৰিব তেওঁলোকক যদি কওঁ যে তোমালোকে মোবাইলটো নাচাবা আৰু আমি নিজে যদি চাই থাকোঁ তেতিয়াহ'লে শিশুসকলৰ মনতে ভাবিব যে মা দেউতাই এইখিনি চাই থাকে আৰু মোক চাবলৈ নকয় আমি এনেকুৱা কৰিব পাৰোঁ তেওঁলোকক এটা টাইম ছেট কৰি দিব পাৰোঁ পঢ়াৰ সময়খিনিততো আছেই কিন্তু বাকী সময়খিনিত তেওঁলোকে কি কি কৰিব শুই উঠাৰ পৰা শোৱালৈকে এখন দিনপঞ্জী তৈয়াৰ কৰি দিব পাৰোঁ সেই দিনপঞ্জীত তেওঁলোকে ভাল পোৱা কামখিনিও থাকিব পঢ়া শুনা কৰা কামখিনিও থাকিব অকণমান সময় মোবাইল চোৱাও আমাৰ হ'ব পাৰে টিভিত কাৰ্টুন চোৱা এই সকলোবিলাক আমাৰ চলি থাকিব কিন্তু এইটো চলি থাকোঁতে আমি মাক দেউতাকবিলাকে সিহঁতি কি চাইছে সেই বস্তুটোৰ ওপৰত গুৰুত্ব দিব লাগে কাৰণ তেওঁলোকে নাজানে ইয়াৰ পৰা কি কি অপকাৰ হ'ব পাৰে ইয়াৰ মাজতে মই আপোনাক এটা কথা সুধিব বিচাৰিছোঁ মানে এই যিটো আপুনি ক'লে আমি মাক দেউতাক হিচাপে বা অভিভাৱক যিয়ে থাকে তেওঁলোকে চকু দিব লাগে যে ল'ৰা মানে ল'ৰা ছোৱালীয়ে তেওঁলোকৰ ল'ৰা ছোৱালীয়ে কি ব্যৱহাৰ কৰিছে কি চাইছে কিন্তু ইয়াৰ বহুত ক্ষেত্ৰত এনেকুৱা দেখা যায় মাক দেউতাক দুইজন ৱৰ্কিং হয় দুইজনীয়ে চাকৰিলে ওলাই যায় বা নিজৰ কামলৈ ওলাই যায় তেনেক্ষেত্ৰত শিশুসকলক বা যি ছাত্ৰ ছাত্ৰী থাকে বা কিশোৰসকলক তেওঁলোকক কেনেকৈ আমি মানে মোবাইলৰ পৰা বা তেনেকুৱা ধৰণৰ ব্যৱহাৰ আহিলাৰ ব্যৱহাৰৰ পৰা কেনেকৈ তেওঁলোকক আমি আঁতৰাব পাৰিম প্ৰথম কথা আমি আহিলাৰ ব্যৱহাৰৰ পৰা আঁতৰাটো আমাৰ কেতিয়াও লক্ষ্য নহয় আমাৰ হ'ল যে ইয়াক যথোপযুক্ত ব্যৱহাৰটোহে আমি তেওঁলোকক শিকাব পাৰোঁ এতিয়া প্ৰথম কথা যে মাক দেউতাকে ল'ৰা ছোৱালীক কিমান সময় দিছে কেই ঘণ্টা দিছে সেই ঘণ্টাটো ইমান জৰুৰী নহয় কিন্তু কেনেকুৱা ধৰণৰ সময় দিছে যিকণ সময় দিছে সেইকণ কোৱালিটি টাইম হয় নে নহয় আজিকালি আপুনি চাব মাক দেউতাক দুয়োজনেই অফিচৰ পৰা হয়তো ঘৰত যেতিয়া আবেলি সোমাই দুইজনেই ভাৰাক্ৰান্ত হৈ আহে কামৰ বোজাত কিন্তু দিনৰ দিনটো সেই ল'ৰা বা ছোৱালীয়ে মাক দেউতাকৰ কাৰণে অপেক্ষাও কৰি থাকে অপেক্ষা কৰি আহি পেলাই প্ৰথম মাক দেউতাকক হয়তো দিনটোত সি কি কি কৰিলে সেইখিনি ক'ব বিচাৰে বা কিবা এটা সুধিব বিচাৰে তেতিয়া সাধাৰণতে দেউতাকে কি ক'ব মোৰ সময় নাই মোৰ ভাগৰ লাগিছে মাকে কি ক'ব অফিচৰ পৰা মই আহিছোঁ এতিয়া আকৌ ভাত বনাব লাগে বা কোনোবা এটা সময়ত মাকে মোবাইলটো টিপি পেলাই কৈ আছে যে মই ইমান ভাগৰ লাগিছে এইকণ সময় মই ৰিলেক্স হ'ব নোৱাৰিমনে গতিকে সেই ল'ৰা ছোৱালীয়ে কাৰ ওচৰত যাব সিহঁতিওতো কাৰোবাৰ সন্মুখত নিজৰ কথাখিনি ক'ব লাগিব সিহঁতৰ কাৰণে আটাইতকৈ আপোন মাক দেউতাক গতিকে আমি ৰিলেক্স হ'ব লাগিব কাৰণ আমাৰো ভাগৰ লাগে সেইটো সকলোৱে জানে কিন্তু সেই ভাগৰ লগা সময়খিনি আমি আৰাম কৰিম বাৰু আৰু সেই ৰিলেক্সেশ্যনৰ কাৰণে আমি যিখিনি সময়ৰ কথা কৈছোঁ সেই সময়খিনি আমি আমাৰ শিশুটিৰ লগত কটাই হাঁহি ধেমালিৰে কটাই আমি ৰিলেক্স হ'ব নোৱাৰোঁ জানো কেতিয়াবা আমি আগৰ দিনতো আপুনি দেখিছে যেতিয়া আপোনাৰ খুব ভাগৰ লাগে বা কিবা হয় আমনি লাগে তেতিয়া কাৰোবাৰ লগত কথা পাতে তেনেকুৱাতো আমাৰ অকণমান অৱসাদ ভাৱটো গুচি যায় শিশুসকলৰ লগতো আমি তেনেকুৱা কৰিব পাৰোঁ সেইটোৱে তেওঁলোককো ভাল কৰিব আমাৰো ভাল কৰিব আমাৰ ওপৰত তেওঁলোকৰ বিশ্বাসটো ঘূৰি আহিব কেতিয়াবা মাক দেউতাকে এনেকুৱা কৰে যে দিনৰ দিনটো আমি ঘৰত নাথাকোঁ গতিকে শিশুক অত্যাধিক শাসনৰ মাজত ৰাখিব লাগে তেওঁলোকক আমি ডিচিপ্লিন শিকাব লাগে কিন্তু এটা কথা যেতিয়া আমি ল'ৰা ছোৱালীক ডাঙৰ কৰোঁ তাত আমাক দুটা ফেক্টৰ খুব দৰকাৰ এটা হ'ল তেওঁলোকৰ অনুশাসনটো আমি শিকাব লাগে দুই নম্বৰ হ'ল তেওঁলোকক আমি মৰম কৰিব লাগে কিবা কৰাৰ কাৰণে উদগনিও যোগাব লাগে সেইকাৰণে এই দুইটাৰ যেতিয়া সম্পৃক্ত মিশ্ৰণ এটা আমি ৰাখিব পাৰিম সেইটোহে প্ৰকৃত অভিভাৱকত্ব কোনো ক্ষেত্ৰতে ল'ৰা ছোৱালীক আমি অনবৰত ঋণাত্মক সমালোচনাবিলাক কৰি থাকিব নালাগে তেওঁলোকক ক্ৰিটিচাইজ নিগেটিভলি অনবৰত ক্ৰিটিচাইজ কৰি থাকিব নালাগে তেওঁলোকক উৎসাহ জনাব লাগে আৰু কিবা এটা বস্তু আমি যেতিয়া তেওঁলোকক নকৰিবলৈ কওঁ সেইটো কি কাৰণেনো কৰিব নালাগে সেই কথাটো ক'ব লাগে নকৰিবা বুলি কোৱাতকৈ মোবাইলটো নাচাবা বুলি কৈ মই যদি নিজে বিচনাত পৰি মোবাইলটো চাই থাকোঁ তেতিয়াহ'লে সেইটোতো নিশ্চয় সঠিক কথা হোৱা নাই নাই এতিয়া আৰু এটা কথা জানিব বিচাৰিছোঁ শিশুসকলে যেতিয়া মোবাইল ব্যৱহাৰ কৰি থাকে আমিতো গম পালোৱেই যে মানে গম পাওঁ সকলোৱে দেখিছোঁ যে মানে কি কি মানসিক সমস্যাই গা কৰি উঠিছে এই মানসিক সমস্যাসমূহ ধৰি লওক যেনেকৈ আপোনাৰ টোপনি নোহোৱা হ'ল ল'ৰা ছোৱালীবিলাকক পঢ়াৰ প্ৰতি মনোযোগিতাটো একেবাৰে নোহোৱা হৈ গ'ল ঘৰত মাক দেউতাকে পৰ পৰ বুলি চিঞৰি থাকিলেও মানে পঢ়িবলৈ মন নকৰে খেলি থাকিব বিচাৰে বা মোবাইলৰ লগতে ব্যস্ত হৈ থাকিব বিচাৰে ফিজিকেল এক্সাৰচাইজবিলাকো নোহোৱা হৈ গ'ল মানে আগতে আমি সৰুতে যেনেকৈ খেল খেলা ধূলা কৰি দিনবোৰ পাৰ কৰিছিলোঁ পঢ়া শুনাৰ মাজতে কিন্তু আজিকালি ল'ৰা ছোৱালীবিলাকে পঢ়া শুনাও নকৰে

ল'ৰা ছোৱালীক সদায় পঢ়িবলৈ কওঁ কিন্তু কি কাৰণে পঢ়িব লাগে সেইটো আমি কেতিয়াও সিহঁতক কোৱা নাই কিবা এটা কাম কৰাৰ কাৰণে আমাৰ যিটো মটিভেশ্যন সেই মটিভেশ্যনটো থাকিব লাগিব সেই মটিভেশ্যনটো কিছুমান বাহ্যিক কাৰকৰ পৰাও আহিব পাৰে কিছুমান আভ্যন্তৰীণ দিশৰ পৰাও আহিব পাৰে এতিয়া আমি বাহ্যিক কাৰণসমূহ আমি দেখুৱাব লাগিব যে তুমি পঢ়া শুনা কৰিলে কি কি লাভ হ'ব নকৰিলে কি কি লোকচান হ'ব আমি যেতিয়া যথোপযুক্ত ব্যৱহাৰৰ কথা কৈছোঁ মোবাইলৰ সেইটো ক্ষেত্ৰত আমি এটা কথা কৰিব পাৰোঁ যে বহুত ক্ষেত্ৰত মাক দেউতাকে কয় যে মোবাইলটো চাই সময়টোৰ অপব্যৱহাৰ কৰিছে যথোপযুক্ত ব্যৱহাৰ আমি টাইমটো বা সময়ৰ অপব্যৱহাৰটো কেনেকৈ ৰোধ কৰিব পাৰোঁ ধৰি লওক আজিকালি প্ৰত্যেকৰ হাততে মোবাইল থাকেই প্ৰায় অন্তত সেই মোবাইলত যে অকল কিবা চিনেমা চোৱা গেম খেলা বা কিবা বস্তু কিনাৰ কাৰণেহে সেইটো ব্যৱহাৰ হয় সেইটোতো নহয় মোবাইলৰ যোগেদি তেওঁলোকে পঢ়া শুনাও কৰিব পাৰিব কোনোবা এটা সময়ত ধৰক বাছ ষ্টেণ্ডত কোনোবা ৰৈ আছে আজিকালি বাছ ষ্টেণ্ডত বাৰু কোনো ৰৈ নাথাকে বা কোনোবা সভা সমিতিত গৈ ৰৈ আছে বা এনেই অযথা তেওঁলোকৰ আমনি লাগিছে সেই সময়খিনিত আমি মোবাইলটোত কিবা এটা পঢ়িবও পাৰোঁ সেই বস্তুটোও যদি আমি শিশুটোক শিকাব পাৰোঁ যে এইটো সময়ত তুমি এইটো বস্তুকে চাই লোৱাচোন সিহঁতি সেইবিলাক বহুত সোনকালে উলিয়াব পাৰে তাৰপিছত আমি এটা কাম কৰিব পাৰোঁ প্ৰথমতে মই কোনোবা এটা প্ৰশ্নৰ উত্তৰত কৈছিলো যে আমি এখন দৈনিক দিনপঞ্জী এখন বনাই লওঁ প্ৰত্যেকটো কামৰ কাৰণে এটা সময় নিৰ্ধাৰণ কৰি থোৱা থাকিব ৰাতিপুৱা কেইটা বজাত শুই উঠিব কেইটা বজাত ব্ৰাছ কৰিব গা ধুব কিমান সময় পঢ়িব সেই সকলোবিলাকৰ এখন আমি ৰুটিন যদি প্ৰস্তুত কৰি পেলাই সেইখন তেওঁলোকক ফ'ল' কৰিবলৈ শিকাব পাৰোঁ তেতিয়াও আমাৰ যথেষ্টখিনি অসুবিধা আঁতৰ হৈ যাব আৰু যদি শিশুটিয়ে সেইটো দিশত আগবাঢ়িছে তেতিয়াহ'লে শিশুটিক আমি কিন্তু প্ৰশংসা কৰিব লাগে কাৰণ তেওঁ কৰা প্ৰত্যেকটো ভাল কামক আমি স্বীকৃতি দিব লাগে যেনেকৈ তেওঁলোকে কিবা এটা বেয়া কাম কৰিলে আমি তেওঁলোকক দাবী ধমকি দিওঁ গালি পাৰোঁ সেইটো কৰাতকৈ তেওঁলোকক তাৰ সংশোধনীটো কেনেকৈ কৰিব পাৰি সেইটো শিকাব পাৰি আৰু ভাল কামৰ পৰা তেওঁলোকক সদায় উদগনি যোগাব লাগে আৰু এটা কথা এইখিনিত মই আপোনাক ক'ব বিচাৰোঁ যে আমি শিশুৰ লগত শিশুৱেতো খেলি সদায় ভাল পায়েই সেইটো শিশুৰ প্ৰবৃত্তি আৰু সেই খেলাৰ মাধ্যমেৰেও আমি শিশুক বহুতখিনি কথা শিকাব পাৰোঁ সিহঁতৰ লগত আমিও খেলিব পাৰোঁ ধৰি লওক প্ৰত্যেকটো খেলৰ পৰা শিশুৱে কি কি শিকিব পাৰে আপুনি ধৰক কেৰমেই খেলিছে শিশুৰ লগত তেতিয়া সেই কেৰম খেলি থাকোঁতে শিশুক আমি পুনৰ যিটো জ্ঞান বা ধাৰণা সেইটো শিকাব পাৰোঁ কোনটো কোনত কিমান এংগল কৰি মাৰিলে গুটিটো সোমাব সেইটো সেই আইডিয়াটো পালে তাৰপিছত ধৰক আমি লুডুখনেই খেলিছোঁ লুডুত এটা খুব খেল আছে ধৰক সাপ আৰু জখলা সেইটো খেল থাকিলে সাধাৰণতে কি হয় শিশুৰ ফ্ৰাষ্টেশ্যন টলাৰেঞ্চটো বাঢ়ে ধৰক গুটিটো গৈ বহুত পালেগৈ নাইণ্টি নাইনত সাপে খাই আকৌ তললৈ গতিকে তেওঁ অকৃতকাৰ্যতাটো কেনেকৈ গ্ৰহণ কৰিব লাগে সেইটোও শিকিব আৰু একেবাৰে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত সেইটো দেখা গৈছে যে ই অংক জ্ঞানত বহুত সহায় কৰে ধৰক ছয় ওলালে এতিয়াত তেওঁৰ গুটিটো ছয়ত আছে ডাইৰেক্ট তেওঁ বাৰলৈ লৈ গ'ল গতিকে সেই কেলকুলেশ্যনটো তেওঁৰ কাৰণে সহজ হৈ পৰে ধৰক আমি ভগ্নাংশ শিকাব লাগে কাৰোবাৰ ঘৰলৈ কোনোবা ল'ৰা ছোৱালী আহিলে বা নিজৰ ঘৰতে দুই তিনিটা ল'ৰা ছোৱালী আছে আপেল এটাক আমি চাৰিভাগৰ এভাগ কৰি চাৰিভাগৰ দুভাগ কৰি তেনেকৈও আমি বস্তুটোত সিহঁতক ভগ্নাংশৰ কথা শিকাব পাৰোঁ মুঠতে খেলাৰ মাধ্যমেৰে আমি বহুতখিনি শিকাব পাৰোঁ সিহঁতি আমি যিটো কনভেনশ্যনেল ৱেত কথা পাতোঁ বা শিকোঁ সেইটো হয়তো সিহঁতৰ কাৰণে মনোগ্ৰাহী নহ'ব পাৰে আমি যদি সেই বস্তুখিনি সিহঁতৰ কাৰণে মনোগ্ৰাহী কৰিব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ তেনেকৈ আমি বহুতখিনি কথা সিহঁতক শিকাব পাৰোঁ শিকাৰ ধৰণটো আমি মাত্ৰত সিহঁতক দেখুৱাব লাগে যে আমি প্ৰত্যেকটো খেলৰ মাধ্যমেৰে শিকিব প্ৰত্যেকটো সময়ত আমি যে অকল কিতাপৰ কথাহে তেওঁলোকে শিকিব সেইটোও নহয় জীৱন ধাৰণৰ প্ৰণালীৰ কথা শিকাব পাৰোঁ এই সকলোখিনি যদি আমি শিকাই শিকাই আহি থাকোঁ তেতিয়াহ'লে দেখিব যে তেওঁ বাকী মোবাইলৰ কাৰণে সময় কমি গৈছে আৰু এনেকুৱা এটা কাম কৰিব পাৰোঁ গোটেই দিনটোত তেওঁ দিনাপঞ্জীখন ধৰক ভালকৈ চলাই লৈ গ'ল তেতিয়া তেওঁক আমি বক্সিচ হিচাপে এঘণ্টাৰ কাৰণে কাৰ্টুন বা এঘণ্টাৰ কাৰণে মোবাইলটো ব্যৱহাৰ কৰিবলৈ দিব পাৰোঁ তেতিয়া সেইটোৰ আগ্ৰহতে তেওঁৰ বাকী যিটো ইমান দিনৰ অভ্যাসটো বেয়া হৈ গৈ আছিলে সেই অভ্যাসটো ভাল হৈ আহিব যদি এইখিনি সমস্যা অত্যাধিক হৈছে তেতিয়াহ'লে চিকিৎসকসকল আছে চিকিৎসকৰ দিহা পৰামৰ্শ মতে কোনো কোনো ক্ষেত্ৰত কেতিয়াবা দৰৱ জাতিৰো ব্যৱস্থা কৰিব লগা হয় কিছু কিছু ক্ষেত্ৰত কাউঞ্চেলিঙতো কাম হৈ যায় গতিকে সেইটো পৰ্যায়লৈ যোৱাৰ আগতে আমি ঘৰুৱাভাৱে এনেকৈও এজন শিশুৰ এই নিৰ্ভৰশীলতাটো বহুত প্ৰকাৰে হ্ৰাস কৰিব পাৰোঁ এটা কথা মনত ৰাখিব যে শিশুৰ কাৰণে টোপনি খুব দৰকাৰ আপুনি কৈছিলে যে এই বস্তুবিলাকৰ ব্যৱহাৰ কৰি থকাৰ কাৰণে টোপনি নহা হৈছে সময়মতে শোৱা আৰু সময়মতে উঠা মিনিমাম আঠ ঘণ্টা টোপনি খুব জৰুৰী গতিকে শোৱাৰ সময়ত যাতে মোবাইলটো ব্যৱহাৰ নকৰে আৰু আমি ডাঙৰবিলাকেও যাতে সেইটো কৰি নেদেখোৱা সেইখিনি আমি ডেফিনেটলি কৰিব পাৰোঁ এতিয়া শিশুসকলৰ কথা বাৰু আমি গম পাইছোঁ ইয়াৰ মাজতে মই কিশোৰসকলৰ কাৰণে কিবা আপুনি ক'ব নেকি মানে কিশোৰসকলে শিশুসকলেতো নাজানে সঁচা কথা ক'বলৈ গ'লে তেওঁলোকক আমি গাইড কৰিব লগা হয় ডাঙৰে গাইড কৰিব লগা হয় কিন্তু কিশোৰসকলে যেতিয়া বুজিব পৰা হয় তাৰপিছতো যিবিলাক এনেকুৱা সমস্যা হয় তেওঁলোকৰ ক্ষেত্ৰত আপুনি কিবা ক'ব নেকি এইটো সমস্যা অকল শিশুৰে নহয় বা কিশোৰৰে নহয় মইতো কম যে ডাঙৰ বুজো কিন্তু বস্তুটো আমি তাৰ পৰা ওলাই আহিব নোৱাৰো জানি বুজি নহয় এইটো আচলতে এটা জটিল প্ৰক্ৰিয়া আৰু এইটো এক প্ৰকাৰৰ ৰোগেই হৈ পৰিছে নিৰ্ভৰশীলতাটো এক প্ৰকাৰৰ মানসিক ৰোগ এতিয়া তাক আমি প্ৰতিৰোধ কৰিব পাৰোঁ কোনো কথা নাই যে আমি মাক দেউতাক বিলাকে অকল শিশুসকলকহে বস্তুখিনি দেখুৱাই দিম কিশোৰৰ ক্ষেত্ৰতো বহুত ক্ষেত্ৰত সেইখিনিয়েই হয় কিন্তু আমি মাক দেউতাকবিলাকে অত্যাধিক চাপ দিওঁ কেতিয়াবা শিশু কিশোৰ অৱস্থাত বা তেওঁলোক সেইকাৰণে বিদ্ৰোহী হৈ উঠে আমি কিশোৰসকলৰ মানসিক অৱস্থাটো প্ৰথম বুজি ল'ব লাগিব তেওঁলোকৰ সেইটো সময়ত শৰীৰৰ আৰু মনৰ বা মগজুৰ যি বৃদ্ধি আৰু বিকাশ হয় সেই সময়খিনিত তেওঁলোকে সৰু অৱস্থাত যেনেকৈ মাক দেউতাকৰ ওপৰত নিৰ্ভৰশীল হৈ থাকে তেওঁলোকে তেনেকৈ এই অৱস্থাত লাহেকৈ আত্মনিৰ্ভৰশীল হ'বলৈ শিকে গতিকে সেই সময়খিনিত মাক দেউতাকৰ লগত বা অভিভাৱকৰ লগত তেওঁলোকৰ অকণমান মনোমালিন্য ঘটে আৰু এই ক্ষেত্ৰত মাক দেউতাকে অত্যাধিক ডিচিপ্লিন তেওঁলোকৰ ওপৰত জাপি দিয়াতকৈ আমি এনেকুৱা কৰিব পাৰোঁ মাক দেউতাকে তেওঁলোকৰ লগত বন্ধুত্ব সুলভ ব্যৱহাৰ কৰিব লাগে আৰু কি কাৰণেনো এইখিনি তেওঁলোকৰ কাৰণে বেয়া সেইটো ক'ব লাগে তেওঁলোকে আমাৰ আচলতে বৰ্তমান সময়ত এটা পৃথকীকৰণ হৈছে সেইটো মই সদায় ডিজিটেল ডিভিজন বুলি কওঁ দুটা জেনেৰেশ্যন সৃষ্টি হৈছে এটা হ'ল পুৰণা জেনেৰেশ্যন যিটোৱে ডিজিটেল যিখিনি মাধ্যম সেইখিনি সদায় বেয়াৰ চকুৰে চায় আৰু কিশোৰ কিশোৰীয়ে তাক সদায় ভাল চকুৰে চায় গতিকে আমি তেওঁলোকৰ ধাৰণাটো ভুল বুলি ভবাতকৈ আমি আমাৰ ধাৰণাটো চেইঞ্জ কৰি যিহেতু আমি অকণমান তেওঁলোকতকৈ পৃথিৱীখন বেছিকৈ দেখিছোঁ অভিজ্ঞতা বেছি আছে সেই অভিজ্ঞতালব্ধ জ্ঞানেৰে তেওঁলোকক আমি কিছুমান কথা শিকাব পাৰোঁ তেওঁলোকৰ লগত বন্ধুত্ব সুলভ মনোভাৱেৰে সিহঁতৰ লগত যদি আমি বস্তুখিনি ধুনীয়াকৈ ডিচকাছ কৰোঁ আপুনি চাব তেওঁলোকৰ আমাতকৈ ডিজিটেল জ্ঞান বহুত বেছি গতিকে তাক আমি এটা ডিৰেকশ্যন দিব পাৰোঁ সেই ডিৰেকশ্যনটো যদি আমি দিব পাৰোঁ বহুতখিনি সমস্যাৰ সমাধান নিজেই হৈ আহিব আৰু ৰুটিনখন সৰুৰ পৰা ডাঙৰলৈ সকলোৱে কিন্তু মানি চলিব পাৰে ধন্যবাদ ভূঞা ডাঙৰীয়া আশা কৰোঁ আপোনাৰ আৰু আপোনাৰ আজি যি বাৰ্তালাপ হ'ল এই বাৰ্তালাপৰ পৰা সকলোৱে দৰ্শকে লাভান্বিত হ'ব আৰু শিশু আৰু কিশোৰ পৰা লৈ বৃদ্ধ বনিতালৈকে সকলোৱে যি মানসিক সমস্যাত ভুগি আছে আশা কৰোঁ আজিৰ এই শিতানৰ পৰা তেওঁলোকে উপকৃত হ'ব আৰু আজি আমাৰ এই দূৰদৰ্শন কেন্দ্ৰৰ মজিয়াত আহি আপুনি আমাক এনেকৈ ইমান সুন্দৰভাৱে ইমান ধুনীয়াকৈ সাৱলীলভাৱে কথাখিনি সকলোৱে বুজি পোৱাকৈ কোৱাৰ বাবে আমাক ধুনীয়া ধুনীয়া কথা কিছুমান উপহাৰ দিয়াৰ বাবে আপোনালৈ ধন্যবাদ থাকিল ধন্যবাদ ধন্যবাদ